শক্তি বিভাগে শক্তিহীন কৰিছে নেকি সাধাৰণ জনতাক? জামগুৰি হাতত APDCLৰ আজব কাণ্ড। বিদ্যুৎ সংযোগ নিদিয়াকৈ আহিল 5,999 টকাৰ বিল। স্মার্ট মিটারে সমগ্র রাজ্যের জনতার মূরত মাধমার দিয়ার বিরুদ্ধে রাজ্যত প্রতিবাদ অথবা বিক্ষোভ অব্যাহত থাকার সময়তেই এবার জামগুড়ি হাতত বিদ্যুৎ বিভাগের আজব কাণ্ডই জোগাড়িছে সমগ্র অঞ্চল। প্রথমে বিদ্যুৎ সংযোগ নিদিয়াকৈ পঠিয়ালে বিদ্যুতের বিল, তাকো সাধারণ বিল নহয়, প্রায় 6,000 টকার এখন বিল। আকো বিল নিদিলে অতিরিক্ত ধন ভরিব লাগিব বলে ভুক্তভোগীক দিলে ভাবুকি। লাইটৰ বিল নহাকৈ কানেকশ্যনটো আহিছে আৰু 2000 টকা কানেকশ্যনটো আহিছে মানে কানেকশ্যনটো আহিছে মানে বিলটো লৈ আহিছে বিল আহিছে কানেকশ্যন দিয়াই নাই নাই দিয়া কানেকশ্যনটো নাই দিয়া গতিকে এতিয়া লাইট নজলুৱাকৈ মানে 2000 টকা মানে 5,000 টকা কিমান আছিল 2,250 টকা মানে তেখেতৰ বিল আহিছে বিল আহিছে মানে তেখেতে দিলে 2,000 টকা 5,999 টকা বিল আহিছে তাৰপিছত আকৌ 2,000 কিমান টকা দিবলগীয়া হৈছে আছে দিলে জামগুৰি হাটৰ উত্তৰাঞ্চলৰ বনগাঁও শান্তিপুৰত বিদ্যুৎ বিভাগৰ দ্বাৰা সংঘটিত হৈছে এই আজব কাণ্ড। গাঁওখনৰ গীতালী কোচ নামৰ মহিলাগৰাকীয়ে কৰা অভিযোগ অনুসৰি আজিৰ পৰা প্ৰায় 2টা বছৰ পূৰ্বে তেওঁলোকৰ ঘৰত উত্তৰ মুৰাদল গাঁও পঞ্চায়তৰ তৰফৰ পৰা বিনামূলীয়াকৈ এটা বিদ্যুতৰ মিটাৰ যোগান ধৰিছিল। কিন্তু জামগুৰি বিদ্যুৎ উপসংমণ্ডলে মহিলাগৰাকীৰ ঘৰত দিয়া নাছিল বিদ্যুতৰ সংযোগ। আনকি ঘৰৰ সন্মুখত বিদ্যুতৰ খুঁটাও পোতা নাছিল। বিদ্যুৎ সংযোগ নিদিয়াকৈ ঘৰত কোনো ধৰণৰ লাইট নজ্বলোৱাকৈ এতিয়া মহিলাগৰাকীৰ নামত আহিছে 5,999 টকাৰ বিদ্যুতৰ বিল। ই কেনেকৈ সম্ভৱ? লাইট নাই বুলি কওঁতে কৈছে মিটাৰ বস্তু আপোনালোকে নি পেলাই থৈ দিলেগৈ, থৈ দিয়াৰ বিনিময়ত এতিয়া আপোনালোকে ভৰিব লাগিব। কৈছে ছাৰ আমি ইউজেই কৰা নাই, ইউজ কৰা নাই। ফ্ৰী আছিলে নেকি? ফ্ৰী আছিলে মিটাৰটো, ফ্ৰী মিটাৰ পঞ্চায়তৰ ফালৰ পৰা দিছিলে। হয়, এতিয়া আমি লাইটটো ইউজেই কৰা নাই, দুবছৰ হৈ গ'ল। দুবছৰ হৈ গ'ল ছাৰ, মানে দুবছৰ হ'ল, কাৰেণ্ট দিয়াই নাই, লাইন লগোৱাই নাই, লাইট জ্বলোৱাই নাই, কোচে নাই আমাৰ পিনে। এতিয়া আমি ইয়াৰ পৰা দূৰৰ পৰা টানিবলৈ হ'লেতো আমাৰ বহুত অসুবিধা। মই ডেইলি হাজিৰা কৰি খোৱা মানুহেতো ইমান দূৰৰ পৰা এইবোৰ টানি লগাব নোৱাৰোঁ, অসুবিধা হয়। সেইটো কাৰণে মানে আমি লগোৱাই নাছিলোঁ, তেনেকৈ ধৰি দিলোঁ। অচানক মানে আহি গ'ল সিফালৰ পৰা। কিমান আহিছে বিল? বিল 5,999 টকা। আপুনি পৰিশোধ কৰিলে? হয়, মই মানে এতিয়া 2,250 টকা হেৰি কৰিবলগীয়া হ'ল। বিভাগৰ ফালৰ পৰা প্ৰেৰণ কৰা এই বিল দেখি আচৰিত হ'ল গীতালী কোচ আৰু বিদ্যুৎ বিভাগৰ সৈতে যোগাযোগ কৰিলে, পিছে নাপালে কোনো ধৰণৰ সুফল। ইয়াৰ বিপৰীতে মহিলাগৰাকীক দিয়া হ'ল ভাবুকি যে বিদ্যুতৰ মাচুল আদায় নকৰিলে অতিৰিক্ত ধন ভৰিব লাগিব গীতামণি কোচে। সেয়ে উপায়ন্ত হৈ মহিলাগৰাকীয়ে ভৰিলে 2,250 টকাৰ বিল। এতিয়া মিটাৰ বক্স দিয়া দুবছৰে হ'ল, দুবছৰ হ'ল লাইন পোষ্ট দিয়া নাই। লাইন পোষ্ট নিদিলে আমি কেনেকৈ মিটাৰ বক্স ইউজ কৰিম, কেনেকৈ লাইন লগাম? এতিয়া তেনেকৈ মিটাৰ কি লাইন পোষ্ট আহিব বুলি আমি বাট চাই পেলাই মিটাৰ বক্সটো থৈ দিলোঁ। থৈ দিওঁতে দিওঁতে আপোনাৰ 5,999 টকা বিল আহিছে। এতিয়া মই ডেইলি হাজিৰা কৰি খোৱা মানুহজনীতো উপায় নাইকিয়া হ'ল। আকৌ সিহঁতে মানে ভাবুকি দিলে কি অফিচৰ ফালৰ পৰা, জামগুৰি অফিচৰ ফালৰ পৰা মানুহ আহি পেলাই হেৰি কৰিবহি বুলি কোৱাৰ কাৰণে মই মানে ভয়তে মিটাৰ বক্সটো আৰু মানে পইচাকেইটা লৈ পেলাই লাইট ব্যৱহাৰ কৰাই নাছিল, লাইট ব্যৱহাৰ কৰাই নাই। জামগুৰি হাটৰ উত্তৰাঞ্চলত বিদ্যুৎ বিভাগৰ এই আজব কাণ্ডই এতিয়া ৰাইজৰ চকু কপালত তুলিছে। কিমান কম কিমান শুনিব, আপোনাৰ শুনি শুনি আমনি লাগিলেও, আমি কৈ কৈ ভাগৰি পৰিলেও এই বিভাগটোৰ গা নলৰে। সৌসিদিনা মেৰাপানীৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানত 14,000 বিল আহিছিল। এইদৰে অসমৰ প্ৰান্তে প্ৰান্তে সংঘটিত হৈ আছে এনেধৰণৰ ঘটনা। কেতিয়াবা যদি ব্যৱহাৰ নকৰাকৈ বিল আহে, কেতিয়াবা আকৌ ভাবিব নোৱাৰাৰ ধৰণেৰে বিল আহে। এতিয়া এই বিভাগটোক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিদৰে নাকি লগাব, সেয়াহে হ'ব লক্ষণীয়। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামগুৰিহাট।